Hello, আমি ফুরবা যা বলছু এইয়া ডালিমি পিছপালে হাই মুখ দেখা পাইছ না আপনা লকে আসলতে মই ব্ল্যাক পিন্ধি আছো এখানে আৰু ব্ল্যাক ব্ল্যাক হৈ গৈছো বলো কামল লগত ঘুরি আহো ঘুরি আহো না কি কয় হে ঘুরি আহো মানে ৰাখছাই হো ৰাখছাই ডালিমি ঘুর সকল পুরা ক্লাস তো পড়ি গৈছে মই কব বিচাৰো কি আপোনালোকে আমাৰ লগত যদি ৰাখছোৱা নাই বলক আমাৰ লগত ৰাখছাব আমি এতিয়া ৰাখছাব যাই আছো তো আপোনালোকেও বলক আমাৰ ভিডিঅট আমাৰ লগত চাব ৰাখ ককা বাই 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 আপোনালোকে কৈ আছিল নহয় আপোনালোকে কৈ আছিল নহয় আমাৰ ঘৰৰ পৰিয়ালৰ লগত সদস্যৰ লগত চিনাকি কৰি দিয়াৰ কথা এজন মোৰ পাপা হয় মানে সহুৰ আৰু এজনী হাহুমা আমি ৰাখ চাব যাম কেনে লাগি আছে তোমাৰ এই গাড়ীত যাই লাভ নহ'ব এৰোপ্লেন এখন নিব লাগিব জালুকবাৰী পালো ব্ৰিজৰ ওপৰত এইয়া গাড়ী চলাই আছে অবিন আছে মানে দাদাই ডালিমি তোমাৰ ভাই হৰ হয় আমাক চাহ নোখোৱা হা চাহ নোখোৱা আমাক চাহ খাবি ডালিমি দে তাতে ডালিমি খাবি ডালিমি চাহ খাব ইচ্ছা আছে নাই ইমান যাম উৰি যাম কম্পালে আমি ক'ত আহিছোঁ আমি আহিছোঁ হাজো ৰামদিয়া ৰাস চাব কাৰণে ৰাস চাবৰ কাৰণে য'ত আমাৰ কথা কথা ক'ব গ'লে আমাৰ মামাহঁতৰ ঘৰ মামাহঁতৰ ঘৰত আহিছোঁ ৰাস চাব আহিছোঁ আৰু আপোনালোককো দেখুৱাম বুলি আহিছোঁ গতিকে আপোনালোকে চাই থাকক আমাৰ লগত এয়া ডালিমি কমিটির মোৰ মামাই হয় কমিটির বিশেষ এজন মেম্বাৰ তেখেতে কৈ দিব ঘটনাটো কি হৈছিল একচুয়ালি আসলতে এবার মানে আমার ৰাসটো অলপ অনুষ্টুপীয়াকৈ পাতা কথা আছিল সরকারি এসবি মানি পিছত রাইজর বিপুল দাবীত অলপমান বহলাই পাতিব লগা হল আর অনবার যে ধরনের মূর্তি বা মীনা বজার এইবিলাক থাকে সেইবিলাক মানে এইবার অলপ মানে কমাই লওয়া হয়েছে কারণ এগারোটা বজার পিছত বন্ধ কৰিব লাগে সরকারি এসবিতে সেইকাৰণে অলপ অনুষ্টুপীয়া হয়েছে অনবার তুলনাত আর গতিকে অনবার আপনার বহুত বহল ভিত্তিত হয় এবার অনুষ্টুপীয় কৰি কৰা হৈছে তথাপি মানুহৰে পুরা জনসমাগম হৈ পৰিছে আপনার গোটেই সব ফালে দেখাইছো ঘূৰাই থিয়েটার আহিছে থিয়েটার এয়া আমি ৰাখছবা এইপিনে আমাৰ সাবস্ক্রাইবার লগ পাই গলো এয়া চাওক ভাল লাগিল লগ পাই আমাৰ ভিডিওবিলাক চাই থাকিবা আমাৰ বহুত ভাল লাগিলে তোমাৰ ভিডিওবিলাক লগ পাই আৰু বিশেষকৈ আপোনাৰ মানে কি তোমালোকৰ ভিডিওবোৰ বহুত বেছিয়ে ভাল লাগে আৰু চাই ৰাখো আৰু এইজনে বেছিকৈ চাই এয়া টিকলি ভিউৱাৰ্ছ
হলি খাবা সাবা দিয়া নাই আনকি মুখ দিয়া নাই Mangkok ham, adu mie ham, mami adu mie sih. Mas apa? Ya, kalau di negara gue tinggi mami, hari ini aja aja video tuh kamu harus.